নমস্কার, এই মুহূর্তে এপর্যায়ে কেইবাটাও গুরুত্বপূর্ণ খবর আছে। 30 আগস্ট সোমবার অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। এনেকুৱা খবৰ মোৰ তো চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। অসমত পুনৰ 293 জন কৰোনা আক্ৰান্ত, ইয়াৰে 74 জন কামৰূপ মেট্ৰ'ৰ, 28 জন যোৰহাটৰ, 23 জন শিৱসাগৰৰ আৰু 21 জন নলবাৰীৰ। ৰাজ্যত এতিয়ালৈকে এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 588,308 জনলৈ পাইছে বৃদ্ধি। ইফালে দেওবাৰৰ দিনটোত অসমত সুস্থ হয় 674 জন লোক। আনহাতে উক্ত দিনটোত ৰাজ্যত কৰোনাত আক্ৰান্ত 4 জনৰ মৃত্যু। উল্লেখ্য যে ৰাজ্যত এতিয়াও কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে 5,702 জন ৰোগী। দিল্লীত অখিল গগৈৰ উপ নিৰ্বাচনৰ সন্দৰ্ভত মন্তব্য। 2021 নিৰ্বাচনত কংগ্ৰেছৰ ভুলৰ বাবে বিজেপিৰ চৰকাৰ হ'ল অসমত। এইবাৰ কংগ্ৰেছ ৰাইজৰ দলৰ মিত্ৰতা হ'লে কমেও 3খন আসন লাভ কৰিব। এইবাৰ ৰাইজৰ দলক বিশ্বাসঘাতকতা কৰিব নোৱাৰিব কংগ্ৰেছে। 2021ত শেষ মুহূৰ্তত প্ৰতাৰণা কৰিছিল কংগ্ৰেছে, এইবাৰ প্ৰতাৰণা কৰিলে বিজেপিক প্ৰতিহত কৰিব নোৱাৰিব। ইয়াৰ একমাত্ৰ কাৰণ হ'ব কংগ্ৰেছ। বোকাজানত ড্ৰাগছৰ বিৰুদ্ধে খটখটি আৰক্ষীৰ অভিযানত এখন যাত্ৰীবাহী বাছৰ পৰা জব্দ ড্ৰাগছ 4টা 56 কেছৰ আনিছিল ড্ৰাগছখিনি। এজন যাত্ৰীবাহীৰ পৰা জব্দ এই ড্ৰাগছখিনি, ধৃত সৰবৰাহকাৰীজনৰ নাম ওছমান আলী। চৰকাৰে নিজে SOP ভংগ কৰাৰ অভিযোগ দেৱব্ৰত শইকীয়াৰ। তেওঁ লগতে কয় ৰাজহুৱা সম্পদবোৰ ব্যক্তিগতকৰণ কৰাটো দুৰ্ভাগ্যজনক, ধনী লোক ধনী কৰাৰ বাবে এই নীতি লৈছে কেন্দ্ৰই। সীমান্তৰ সমস্যা সমাধানৰ ক্ষেত্ৰত নেতাৰ আহ্বায়কে বলিষ্ঠ ভূমিকা নললে। শিক্ষাৰ্থীক বিনামূলীয়াকৈ পঢ়িব পৰাকৈ ব্যৱস্থা কৰিব লাগে। ডিমা হাছাৱৰ আইন শৃংখলাজনিত পৰিস্থিতিৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা লওক। AIUDF মহাজোঁটৰ পৰা আঁতৰি যোৱাক লৈ দলৰ সৈতে আলোচনা কৰিব লাগিব। BPF থকা নথকাটো তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব। বকলিয়াঘাটৰ ক্লৰডুঙত নিসংগ হত্যাকাণ্ড, কিহৰ পুত্ৰৰ দাৰ হাপত প্ৰাণ গ'ল পিতৃৰ। পুৰাশক্ত পিতৃয়ে গালিগালাজ পাৰিছিল পুত্ৰক। পুত্ৰই দাৰে ডিঙি গপিয়া হত্যা কৰে পিতৃয়ে কামদেৱ বসুমতাৰীক। আৰক্ষী আটক কৰে হত্যাকাৰী পুত্ৰক। শোণিতপুৰৰ অসম অৰুণাচল সীমান্তৰ ভালুকপুঙৰ লামডিঙৰ যুৱক সন্ধানহীন। ভালুকপুঙত বনভোজ খাবলৈ আহি সন্ধানহীন যুৱকজন। ভালুকপুঙৰ 8 মাইলত জীয়া ভৰালী নৈত সন্ধানহীন যুৱকজন। এটা 5জনীয় দল বনভোজ খাবলৈ আহিছিল ভালুকপুঙলৈ। লামডিঙৰ পৰা বনভোজ খাবৰ বাবে ভালুকপুঙলৈ গৈছিল বুলি জানিব পৰা গৈছে। যুৱকজনৰ পিতৃ মাতৃ ৰেল বিভাগত কৰ্মৰত, যুৱকজন অভিযন্তা। খুমটাইত এক সকাম ঘটনা সংঘটিত। ব্ৰহ্মপুত্ৰৰ বানত ঘূৰি থকা নপমুৱা শলমাৰী গাঁৱত এজন লোকৰ মৃত্যু। বানপানীয়ে চাৰিওফালে আৱৰি থকাৰ ফলত সমস্যাত পৰিছে পৰিয়াল। ভূৰত মৃতদেহ কঢ়িয়াই পথতে অন্ত্যেষ্টিক্ৰিয়া কৰে পৰিয়ালে। দিয়াংমুখৰ ঘটনাক লৈ লংকাত ট্ৰাক চালকৰ প্ৰতিবাদ সাব্যস্ত। ডালমিয়া চিমেণ্টৰ সন্মুখত এই প্ৰতিবাদ। নিৰীহ 5 ট্ৰাক চালকৰ হত্যাৰ উচিত ন্যায় প্ৰদানৰ দাবী। প্ৰতিটো পৰিয়ালক 15 লাখ টকাকৈ প্ৰদানৰ দাবী। নগদ বৃহৎ পৰিমাণৰ হিৰইন জব্দ। নগৰ শিয়ালমাৰীৰ পৰা জব্দ হিৰইনখিনি। জব্দকৃত হিৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 20 লাখ টকা। আৰক্ষী আটক কৰে এগৰাকী মহিলা সৰবৰাহকাৰীক। নগৰ উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছিল এই অভিযান। কুখ্যাত ডকাইত ৰকিব হুছেইন ওৰফে বুটাৰ আত্মসমৰ্পণ। আৰক্ষীৰো মষ্ট ৱাণ্টেড আছিল ৰকিব হুছেইন। নলবাৰী আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ ৰকিব হুছেইনৰ। চুৰি ডকাইতিৰ বহুকেইটা গোচৰ ৰুজু হৈ আছে ৰকিবৰ বিৰুদ্ধে। নলবাৰীৰ মুকালমুৱাৰ সূতাৰকুচিত ঘৰ ধৃত ৰকিবৰ।